নমস্কাৰ জয় জয়তে পৰম কৃপালু কৃষ্ণগুৰু প্ৰভু ঈশ্বৰৰ অভয় ৰাতুল শ্ৰী চৰণ পদ পংকজ কমল আমি এই অল্পমতি ৰাখে শতকোটি প্ৰণিপাত জনাইছোঁ। লগতে আমাৰ শ্ৰদ্ধাৰ গুৰুকৃষ্ণ প্ৰেমানন্দ প্ৰভুৰ শ্ৰী চৰণতো আমি শতকোটি প্ৰণিপাত জনাইছোঁ আৰু আপোনাসৱৰ চৰণতো আমি সেৱা জনাইছোঁ। গুৰুকৃষ্ণ প্ৰেমানন্দ প্ৰভু ৰচিত কৃষ্ণগুৰু স্তুতি পুথিৰ পৰা পদ অ কৃষ্ণ গুৰু চৰণে ৰহ নমস্কাৰ অ পংকজ চৰণ প্ৰকাশিত আছে কল্পতৰু বৃক্ষ যেন আপন পৰণাই অজনে জীৱা খোজে তাক অহৰ্নিশে তোমার ভক্তির প্রভু অপূর্ব মহিমা ও আমি অল্পমতি নর নাপাও তার অজ্ঞানত যদি নৰে কৃষ্ণ গুৰু স্মৰে অস্মৰে নাম মন তজি তথাপিতো আপোনাকে নজানই থাকি অবিদ্যাত ও মনৰ ধৰ্মক জীৱে মানে সুখ দুখ হিংসা ইচ্ছা ভয় যে অভয় ও সকলো মনৰ অধৰ্ম আত্মাৰণ নানাবিধ জৰা ব্যাধি ৰোগ হবে পীৰে ও মায়া পাশে বন্দী হইল লোভে মোহে তুমি নারায়ণ শঙ্খ চক্র গদাধারী ও হেন জানি হবে
অ তুমি কালম অধিকাৰী স্বামী অজীৱৰ নিয়ন্তা তুমি প্ৰভুয়ন্তৰ জামি কৃষ্ণ গুৰু কৃষ্ণ কৃষ্ণ গুৰু সাৰা অ কৃষ্ণ গুৰু নাম বিনে হবহু অসাৰ কৃষ্ণ নাম যেবে পাই গুৰুৰ কৃপাত অ নামৰ মাহাত্ম দেৱে হয় সাক্ষাৎ ঊৰ্ধ্বভাও কৰি হেন কহু বাৰম্বাৰ অ কৃষ্ণ গুৰু বিনে আন গতি নাহি অ শুনিও সৰ্বজন হুয়া এক মন অ কৃষ্ণ গুৰু নাম কৰা শ্ৰৱণ কীৰ্তন কৃষ্ণ গুৰু নাম বিনে নাহি একয়ান অ পৰম মধুৰ ৰস জানি কৰা অ সাধু সংগে কৃষ্ণ গুৰু নামক জপয় অহয় কৃতাৰ্থ অতি নাহিকে ভকতৰ মহাধন প্ৰভুদেৱ হৰি অ মহাজ্ঞান তত্ত্ব দিছে শুনা কৰ্ণ অদূৰ হৈয়ে মন মল ভক্তৰ সংগত অধৰ্ময় অৰ্থ কাম মোক্ষ
সাধু সংগে জিতো লয়ে কৃষ্ণ গুৰু নাম সিয়ে মাত্ৰ জানে সি তত্ত্বয় অনুপম হেন জানি নৰ লোক এৰায়ান কাম অতৰণৰ হেতু লোৱা কৃষ্ণ গুৰু নাম কৃষ্ণ গুৰু নাম লইলে সৰ্বসিদ্ধি হয় নাম লইলে তৰি যাই সমস্ত প্ৰলয় মৰণ সংকটে প্ৰভু নাচাৰিবা মোক অজন্ম জন্মান্তৰে মুখে তজু নাম অৰোগ তোমাৰ কথাত মন সততে থাকক তোমাৰ ভিতৰ সংগ সদানো গোচক সৰ্বদাই নেৰ যেন কৃষ্ণ গুৰু নাম কৰা কৃপা পিতৃ মোক জপয়বি পৰম কৃপালু পিতৃ সমস্তৰে গুৰু কৃপা কৰা পিতৃ মোক চৰণত তজু চৰণত হৌক একান্ত ভকতি এতেকে প্ৰসাদ দিয় আমাক গুৰুৰ কি কৰে কহে অধম ঠাকুৰ ডাকি বোলা কৃষ্ণ গুৰু
গুৰুৰ কি কৰে কহে অধম ঠাকুৰ ও ডাকি বোলা কৃষ্ণ গুরু মায়া হোক অদূর জয় কৃষ্ণ জয় কৃষ্ণ জয়